Hello student, welcome to my YouTube channel English Planet. Today we are going to discuss a very important chapter, and the name of the chapter is Indigo, written by Louise Fisher. So Indigo is about how Gandhi struggled or fought against British landlord system for the underprivileged peasants of Champaran district. The chapter describes how the poor sharecroppers became victims with the British landlords or planters. They led a miserable life and were forced to grow indigo according to their ancient agreement. They suffered a great injustice. So before starting the chapter, let's know something about the author. The name of the author is Louise Fisher, and he was born in the year 1896 in Philadelphia. He served as a volunteer in the British Army between 1918 and 1920. Fisher made a career as a journalist and wrote for the New York Times, the Saturday Review, and for European and Asian publications. He was also a member of the faculty at Princeton University. The following is an excerpt from his book, The Life of Mahatma Gandhi. The book has been reviewed as one of the best books ever written on Gandhi by Times Educational Supplement. Moramor chatra chatri hokol, ei khinite ami palo Louise Fisher er janmogrohon korisile 1896-ot aru tar mrityubaron hoisile 1917 aru janmogrohon korisile ফিলাডেলফিয়া নামৰ এখন জাগাত। আৰু এইখিনিতে আমি পালোঁ তেওঁ এজন তাৰ কেৰিয়াৰটো তেওঁ গঢ় দিছিলে এজন জাৰ্ণালিষ্ট হিচাপে। আৰু জাৰ্ণালিষ্ট হোৱাৰ উপৰিও তেওঁ ব্ৰিটিছ আৰ্মীত এজ এ ভলেণ্টিয়াৰ হিচাপে কাম কৰিছিলে 1800ৰ পৰা 1920লৈকে। আৰু এইখিনিতে আমাৰ আটাইতকৈ মন কৰিবলগীয়া কথাটো হ'ল ইণ্ডিগ' চেপ্টাৰটো যে আমি ইয়াতে পঢ়িম, সেই চেপ্টাৰটো আচলতে এটা এক্সেপ্ট এটা ইয়াতে অংশ এটা হয়, আৰু সেই অংশটো ইয়াতে তুলি দিয়া হৈছে এখন হ'ল কিতাপৰ পৰা, আৰু কিতাপটোৰ নাম আছিলে দ্য লাইফ অফ মহাত্মা গান্ধী। আৰু দ্য লাইফ অফ মহাত্মা গান্ধী কিতাপখন আটাইতকৈ উৎকৃষ্ট কিতাপ হিচাপে বিবেচনা কৰা হৈছিলে। লুইজ ফিছাৰে লিখা দ্য লাইফ অফ মহাত্মা গান্ধী কিতাপখন উৎকৃষ্ট শ্ৰেষ্ঠ কিতাপ হিচাপে বিবেচনা কৰা হৈছিলে বাই টাইমছ এডুকেশ্যনেল ছাপ্লিমেণ্ট। চ' এইখিনিতে আমাৰ মনত ৰাখিবলগীয়া কথা এইটোৱে যে ইণ্ডিগ' লেচনটো আমাৰ পৰীক্ষাত কোৱেশ্যন আহে যে ইণ্ডিগ' লেচনটো কোনখন বুকৰ পৰা তুলি দিয়া হৈছে। চ' আমি ইয়াতে পালোঁ কিতাপখনৰ নাম আছিলে দ্য লাইফ অফ মহাত্মা গান্ধী। চ' আমি এইটো মনত ৰাখিব লাগিব। সো নেক্সট যদি আমি আগবাড়ো তেনেহলে আমি পাম লেসন ইন্ট্রোডাকশন, যদি আমি চাও তেনেহলে আমি পাম দ্য চ্যাপ্টার টকস অ্যাবাউট রিভলিউশন, দ্য চ্যাপ্টার টকস অ্যাবাউট রিডেমশন, এন্ড দ্য চ্যাপ্টার টকস অ্যাবাউট চেঞ্জেস। সো দ্য স্টোরি ইজ বেসড অন দ্য ইন্টারভিউ টেকেন বাই লুইস ফিশার অফ মহাত্মা গান্ধী। সো এইটো চ্যাপ্টারটো লুইজ ফিশার অথৰ যিজন ইয়াতে এইজনে আছে অথৰ, এই অথৰে ইণ্টাৰভিউ লৈছিলে মহাত্মা গান্ধী, আৰু অথৰৰ ইণ্টাৰভিউ ইয়াতে তোমালোকে নিশ্চয় দেখা পাই আছে। সো লুইজ ফিশারে মহাত্মা গান্ধীৰ ইণ্টাৰভিউ লৈছিলে, আৰু সেই ইণ্টাৰভিউৰ যি কথোপকথন হৈছিল সিহঁতৰ মাজত ইণ্ডিগ' চ্যাপ্টাৰটো সেই কথোপকথনৰ ওপৰত বেছ কৰি লুইজ ফিশারে লিখিছিলে। So in order to write on him, he had visited him in 1942. 1942, Louise Fisher Mahatma Gandhi log paisile quote at his ashram Sebagram. Mahatma Gandhi's ashram Sebagram 1942, Louise Fisher log paisile Mahatma Gandhi. Where he was told about the Indigo movement. So Mahatma Gandhi লুইজ ফিশারক অবগত করাইছিলেন, জনাইছিলে কিহৰ বিষয়ে, এবাউট ইণ্ডিগ' মুভমেণ্ট, নীল খেতি লৈ পেলাই যি মুভমেণ্ট, যি সংঘৰ্ষ হৈছিলে
সেই ইণ্ডিগ' মুভমেণ্টৰ কথা মহাত্মা গান্ধীয়ে লুইছ ফিছাৰক জনাইছিলে। আৰু ইণ্ডিগ' মুভমেণ্টটো ষ্টাৰ্ট কোনে কৰিছিলে? বাই গান্ধীজী। ইণ্ডিগ' মুভমেণ্টৰ গুৰি ধৰোঁতা আছিলে, মুখ্য ব্যক্তি আছিলে মহাত্মা গান্ধী। এণ্ড দ্য ষ্টৰী ৰিভল্ভছ এৰাউণ্ড দ্য ষ্ট্ৰাগল অফ গান্ধী এণ্ড আদাৰ প্ৰমিনেণ্ট লিডাৰ্ছ ইন অৰ্ডাৰ টু ছেফ গাৰ্ড শ্বেয়াৰ ক্ৰপাৰ্ছ ফ্ৰম দ্য এট্ৰচিটিজ অফ লেণ্ডলৰ্ডছ। চ' ষ্টৰীটোৱে আমাক ক'ব, ইণ্ডিগ' ষ্টৰীটোৱে আমাক ক'ব মহাত্মা গান্ধীৰ সংঘৰ্ষ, মহাত্মা গান্ধীৰ যুঁজৰ কথা, আৰু মহাত্মা গান্ধীৰ লগতে যিবিলাক প্ৰমিনেণ্ট লিডাৰ আছিলে, যিবিলাক বহুত বিখ্যাত ব্যক্তি আছিলে, সিহঁতে মহাত্মা গান্ধীৰ লগত লগ হৈ পেলাই কেনেকৈ ইণ্ডিগ' মুভমেণ্ট চলাইছিলে, ইণ্ডিগ' মুভমেণ্টৰ আৰম্ভণি কৰিছিলে কিয়, ইন অৰ্ডাৰ টু ছেভ গাৰ্ড শ্বেয়াৰ ক্ৰপাৰ্ছ। শ্বেয়াৰ ক্ৰপাৰ্ছ, নতুন এটা শব্দ নিজে তোমালোকে পাইছা, শ্বেয়াৰ ক্ৰপাৰ্ছ যিটো আমি আদিয়াৰ বুলি কওঁ, যিবিলাক খেতিয়ক থাকে। চ' সেই খেতিয়কবিলাকক সুৰক্ষা প্ৰদান কৰিবলৈ ফ্ৰম দ্য এট্ৰচিটিজ অফ লেণ্ডলৰ্ডছ, যিবিলাক ব্ৰিটিছ লেণ্ডলৰ্ড আছিলে, যিবিলাক জমিদাৰ আছিল, সেই জমিদাৰবিলাকৰ শোষণৰ পৰা, জমিদাৰবিলাকৰ অত্যাচাৰৰ পৰা, যিটো অত্যাচাৰ জমিদাৰবিলাকে সেই দুখীয়া কৃষকবিলাকক, চাম্পাৰণ ডিষ্ট্ৰিক্টৰ যিবিলাক কৃষক আছিল, সেই কৃষকবিলাকৰ যি অত্যাচাৰ চলাইছিলে, মানসিকভাৱে হওক আৰ্থিকভাৱে হওক, সিহঁতৰ ওপৰত যি অত্যাচাৰ কৰিছিল, সেই অত্যাচাৰৰ পৰা সিহঁতক ফ্ৰী কৰাৰ কাৰণে, মুক্ত কৰি দিয়াৰ কাৰণে, অত্যাচাৰৰ পৰা সিহঁতক লৈ অহাৰ কাৰণে মহাত্মা গান্ধী লগতে আন বাকী লিডাৰবিলাকে একগোট হৈ পেলাই ইণ্ডিগ' মুভমেণ্টৰ আৰম্ভণি কৰিছিলে। আৰু এই ইণ্ডিগ' চেপ্টাৰটো আমি পাম মহাত্মা গান্ধীয়ে কেনেকৈ, কোনটো উদ্দেশ্য আগত ৰাখি পেলাই দুখী সেই ব্ৰিটিছসকলৰ বিৰুদ্ধে সংঘৰ্ষ কৰিছিলে, সিহঁতৰ বিৰুদ্ধে যুঁজ কৰিছিলে। আচলতে চাম্পাৰণ ডিষ্ট্ৰিক্ট লৈ পেলাই যি সত্যাগ্ৰহৰ আন্দোলন আৰম্ভ হৈছিলে এই চেপ্টাৰটোতে আমি পাম, সত্যাগ্ৰহ আন্দোলন, তাৰপিছত চিভিল ডিছঅবিডিয়েঞ্চ যাক আমি আইন অমান্য আন্দোলন বুলি কওঁ, এইবিলাকৰ আৰম্ভণি সেই চাম্পাৰণ ডিষ্ট্ৰিক্ট লৈ পেলাই হৈছিলে। আৰু কৃষকক কেনেকৈ শোষণ কৰিছিলে ব্ৰিটিছবিলাক, ব্ৰিটিছৰবিলাকে লগতে সিহঁতক মানসিকভাৱে আৰ্থিকভাৱে অত্যাচাৰ কৰিছিলে, সিহঁতক জুৰুলা কৰি দিছিলে, আৰু সেই দুখীয়া কৃষকবিলাকক বাধ্য কৰোৱা হৈছিলে ইণ্ডিগ' নীল খেতি উৎপন্ন কৰিবলৈ। আৰু নীল খেতি কৰি সিহঁতে যিখিনি শস্য পাইছিলে সেই গোটেইখিনি শস্য ব্ৰিটিছাৰবিলাকক হেণ্ড অভাৰ কৰি দিব লগা হৈছিলে, চাৰেণ্ডাৰ কৰি দিব লগা হৈছিলে। আৰু এইটো প্ৰথা চলিছিলে, এটা লং টাৰ্ম কণ্ট্ৰেক্ট আছিলে, বহুত দীৰ্ঘদিন চলিছিলে এই কণ্ট্ৰেক্টটো। আৰু এই কণ্ট্ৰেক্টৰ দ্বাৰা, সিহঁতৰ এই চুক্তিৰ দ্বাৰা ব্ৰিটিছাৰবিলাকে লাভৱান হৈছিলে, কিন্তু বহুত ক্ষতি হৈছিলে সেই কৃষকবিলাকৰ। আৰু কৃষকবিলাকৰ নিজৰ সম্পত্তি বুলি একোৱেই নাছিলে, ব্ৰিটিছাৰবিলাকে সিহঁতক যেনেকৈ চলাইছিল দুখীয়া কৃষকবিলাকে সেনেকৈ চলিবলৈ বাধ্য হৈছিলে, কাৰণ সিহঁতৰ লগত কোনো নেতা নাছিল, সিহঁতে আৰ্থিকভাৱে জুৰুলা হৈ পৰিছিলে, লগতে সদায় সিহঁতৰ ওপৰত অত্যাচাৰ কৰা হৈছিলে। আৰু এই ইণ্ডিগ' চেপ্টাৰটোতেই আমি পাম মহাত্মা গান্ধীয়ে সিহঁতক কেনেকৈ ন্যায় দিবলৈ সক্ষম হৈছিলে, মহাত্মা গান্ধীৰ পলিটিক্স কিহৰ লগত জড়িত আছিলে, মহাত্মা গান্ধীৰ কাৰণে দুখীয়া কৃষকবিলাকে কেনেকৈ ন্যায় পাইছিলে। চ' এইখিনিতে তোমালোকক আৰু এটা কথা জনাই থওঁ যে ইণ্ডিগ' চেপ্টাৰটো এটা কাহিনী, যিটো কাহিনী ৰিয়েলিষ্টিকৰ ওপৰত বেছ কৰি লিখা হৈছে, এইটো এটা সঁচা কাহিনী। আৰু এইটোৰ পৰা তোমালোকে বহুত ইম্পৰ্টেণ্ট কথা তোমালোকে পাবা, যিখিনি তোমালোকক বহুত উপকাৰত আহিব। চ' আহা, আমি লেচনটোলৈ যোৱাৰ আগতে কেৰেক্টাৰবিলাকৰ বিষয়ে অলপমান জানি লওঁ। চ' ইণ্ডিগ' লেচনৰ কথা ক'লে আমি মুখ্য আৰু হিৰো বুলি যদি কওঁ, তেনেহ'লে আমি মহাত্মা গান্ধীৰ কথাই ক'ব লাগিব। আৰু মহাত্মা গান্ধীৰ বিষয়ে সকলোৱে জানে, তেওঁ আছিলে ইণ্ডিয়ান নেশ্যনেল লিডাৰ আছিলে। আৰু মহাত্মা গান্ধীৰ যিটো ৰাজনৈতিক জীৱনৰ গুৰুত্বপূৰ্ণ কথাটো আমি এইটো লেচনতেই পাম। আৰু এই কাহিনীটোৰ পিছতেই গান্ধী ভাৰতবৰ্ষত জনপ্ৰিয় হয়, আৰু তেওঁৰ যিটো ৰাজনৈতিক জীৱন আৰু ব্ৰিটিছৰ বিৰুদ্ধে যি যুঁজ,
সেই যুঁজখন তেওঁ আগবঢ়াই লৈ যায়। আৰু মেইন হিৰো যদি আমি কওঁ তেনেহ'লে মহাত্মা গান্ধীকে আমি ক'ব লাগিব, কাৰণ তেওঁৱে আছিলে চেম্পিয়ন, তেওঁৱে আছিলে ফ্ৰীডম মুভমেণ্টৰ লিডাৰ। তাৰপিছত আছে ৰাজেন্দ্ৰ প্ৰসাদ। ৰাজেন্দ্ৰ প্ৰসাদ আছিলে এজন লয়াৰ, অধিবক্তা আছিলে, এণ্ড লেটাৰ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, আৰু শেষত ইণ্ডিয়া প্ৰেচিডেণ্ট হিচাপে তেওঁ পৰিচিত হৈছিলে। তাৰপিছত জে বি কৃপালিনী আমি পাম, তেওঁ আছিলে এজন প্ৰফেচাৰ ইন আৰ্টছ কলেজ মুজাফৰপুৰ বিহাৰ, বিহাৰৰ মুজাফৰপুৰৰ আৰ্টছ কলেজৰ প্ৰফেচাৰ আছিলে। প্ৰফেচাৰ মালিকানী আছিলে এটা গভৰ্ণমেণ্ট স্কুলৰ টিচাৰ। ছাৰ এডৱাৰ্ড গেট আছিলে এজন লেফটেনেণ্ট গভৰ্ণৰ। তাৰপিছতে আমি পাম ৰাজকুমাৰ শুক্লা, যিজন ৰাজকুমাৰ শুক্লা আছিলে এজন শ্বেয়াৰ কোপাৰ ফ্ৰম চাম্পাৰণ বিহাৰ, চাম্পাৰণৰ এজন আদিয়াৰ আছিলে ৰাজকুমাৰ শুক্লা। আৰু এই ৰাজকুমাৰ শুক্লাৰ অনুৰোধ মৰ্মে ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক যি অনুৰোধ কৰিছিলে চাম্পাৰণত অহাৰ কাৰণে, লগতে চাম্পাৰণৰ খেতিয়কবিলাকৰ লগত, ফাৰ্মাৰবিলাকৰ লগত যি ইনজাষ্টিচ হৈছিলে আৰু সিহঁতৰ লগত যিটো ইনইকুৱেলিটি কৰিছিলে ব্ৰিটিছাৰবিলাকে, তাৰ বিষয়ে অৱগতও কৰিছিলে মহাত্মা গান্ধী। আৰু মহাত্মা গান্ধীক ৰাজকুমাৰ শুক্লাই অৱগত কৰিছিলে আৰু ৰাজকুমাৰ শুক্লাই বিচাৰিছিলে যে মহাত্মা গান্ধীয়ে সিহঁতৰ ডিষ্ট্ৰিক্ট চাম্পাৰণত আহক আৰু কেনেকৈ চাম্পাৰণৰ কৃষকবিলাকৰ লগত অন্যায় কৰা হৈছে সেই অন্যায় মহাত্মা গান্ধীয়ে নিজ চকুৰে চাওক আৰু তাৰ কাৰণে কিবা এটা উপায় মহাত্মা গান্ধীয়ে উলিয়াওক। আৰু ৰাজকুমাৰ শুক্লাৰ অনুৰোধ মৰ্মে মহাত্মা গান্ধীয়ে চাম্পাৰণত গৈছিল আৰু চাম্পাৰণৰ যিটো যুঁজ, সেই যুঁজত শেষত মহাত্মা গান্ধী জয়ী হৈছিলে। তাৰপিছত পাম চাৰ্লছ ফিয়েৰ এণ্ড্ৰিউছ, তেওঁ আছিলে এটা ফলোৱাৰ অফ গান্ধী। তেওঁ আছিলে এজন ব্ৰিটিছাৰ, যদিও ব্ৰিটিছাৰ আছিলে কিন্তু মহাত্মা গান্ধীক ফ'ল' কৰিছিলে। মহাত্মা গান্ধীৰ যি ৰাজনীতি তেওঁ ভাল পাইছিল, মহাত্মা গান্ধীৰ পলিটিক্স আছিলে তাৰ পলিটিক্সটো জড়িত আছিলে দুখীয়া কৃষকবিলাকৰ যিটো ডে টু ডে প্ৰব্লেম, সেই প্ৰব্লেম ছল্ভ কৰাক লৈ। আৰু তাৰ পলিটিক্সে চাৰ্লছ ফিয়েৰ এণ্ড্ৰিউছক বহুত ইমপ্ৰেছ কৰিছিলে। তাৰপিছত কস্তুৰবা, কস্তুৰবা ৱাইফ অফ মহাত্মা গান্ধী, মহাত্মা গান্ধীৰ ৱাইফ আছিলে। তাৰপিছত দেৱদাস, দেৱদাস আছিলে ইয়ংগাৰ চন অফ গান্ধী, গান্ধীৰ চন আছিলে দেৱদাস। চ' এইখিনি, এইবিলাক কেৰেক্টাৰ আমি লেচনটোত পাম। চ' আহা আমি মূল লেচনটোলৈ আগবাঢ়ো। চ' দ্য ষ্টৰি ইজ ছেট ইন 1916, ষ্টৰিটো ছেট কৰা হৈছিলে 1916ত। হোৱাট গান্ধী ষ্টিপছ আউট টু হেল্প এ বাঞ্চ অফ প'ৰ পিজেন্টচ ফ্ৰম চাম্পাৰণ, য'ত যিখিনি সময়ত 1916ত, এইখিনিতে জনাই থওঁ যে 1916ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এটা কনফাৰেঞ্চ হৈছিলে, কনভেনশ্যন হৈছিলে, আৰু সেই কনভেনশ্যনত ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক লগ কৰিছিল। আৰু তেতিয়াই মহাত্মা গান্ধীয়ে চাম্পাৰণৰ বিষয়ে শুনিছিলে, আগতে হি হেজ নেভাৰ হাৰ্ড এবাউট চাম্পাৰণ, চাম্পাৰণৰ বিষয়ে মহাত্মা গান্ধীয়ে আগতে কেতিয়াও জনা নাছিলে। চ' 1916ত লক্ষ্ণৌত যি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যি কনভেনশ্যন হৈছিল, আৰু এই কনভেনশ্যনত ৰাজকুমাৰ শুক্লা এজন প'ৰ পিজেণ্ট, ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক লগ কৰিছিল। আৰু তেতিয়াই গান্ধীয়ে সেই দুখীয়া কৃষকবিলাকক সহায় কৰাৰ কাৰণে আগবাঢ়ি গৈছিলে। এণ্ড ইট গিভছ এন একাউণ্ট অফ হাউ হি ষ্ট্ৰাগল টু ব্ৰিং দেম জাষ্টিচ এণ্ড ইকুৱালিটি। আৰু এই চেপ্টাৰটোৱে আমাক ক'ব কেনেকৈ মহাত্মা গান্ধীয়ে দুখীয়া কৃষকবিলাকৰ বিৰুদ্ধে যুঁজ কৰিছিল আৰু ব্ৰিটিছাৰসকলৰ বিৰুদ্ধে যুঁজ কৰিছিল দুখীয়া কৃষকসকলৰ কাৰণে, আৰু দুখীয়া কৃষকবিলাকক অৱশেষত জাষ্টিচ দিবলৈ তেওঁ সক্ষম হৈছিল। আৰু ইয়াতে জনাই থওঁ এটা কথা যে ইট ৱাজ ইন 1917 ডেট মহাত্মা গান্ধী ডিচাইডেড এবাউট দ্য ডিপাৰ্চাৰ অফ দ্য ব্ৰিটিছ ফ্ৰম ইণ্ডিয়া। যে 1917 আছিল যেতিয়া মহাত্মা গান্ধীয়ে ডিচাইড কৰিছিলে, সিদ্ধান্ত লৈছিল যে ব্ৰিটিছাৰসকল আমাৰ ভাৰতবৰ্ষ এৰি গুচি যাব লাগে। ব্ৰিটিছাৰসকলে ভাৰতবাসীবিলাকক বহুত শোষণ কৰিছে, সিহঁতে সিহঁতৰ পৰা বহুত কৰ লৈছে, কিন্তু এতিয়া সময় হৈছে ব্ৰিটিছাৰবিলাক ভাৰতবাসীবিলাকক ৰেহাই দিব লাগে, ব্ৰিটিছাৰবিলাকে আমাৰ দেশ এৰি গুচি যাব লাগে। আৰু এইটো সিদ্ধান্ত লৈছিলে 1917ত। আৰু
মহাত্মা গান্ধীয়ে ৰিটাৰ্ণ হৈছিলে ইণ্ডিয়াত 1915ত। ইয়াৰ আগতে মহাত্মা গান্ধী আমি জানো তো ছাউথ আফ্ৰিকা আৰু লণ্ডনত আছিলে, কিন্তু 1915ত মহাত্মা গান্ধীয়ে ৰিটাৰ্ণ হৈছিলে ভাৰতত। আৰু 1917তে তেওঁ ডিচাইড কৰিছিল যে ব্ৰিটিছাৰবিলাক আমাৰ দেশ এৰি গুচি যাব লাগে। সো ৰাজকুমাৰ শুক্লা এপ'ৰ শ্বেয়াৰক্ৰপাৰ উইষ্ড টু মিট গান্ধী টু কমপ্লেইন এবাউট দ্য ইনজাষ্টিচ অফ দ্য লেণ্ডলৰ্ড ছিষ্টেম ইন চাম্পাৰণ। সো ইয়াৰ আগতে যি আমি পালোঁ যে ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক লগ কৰিছিলে 1916ত লক্ষ্ণৌত, যি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কনভেনশ্যন হৈছিলে। সেই কনভেনশ্যনত ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধী লগ কৰিছিলে আৰু লগ কৰি পেলাই তেওঁ কমপ্লেইন কৰিছিলে, অভিযোগ কৰিছিল এবাউট দ্য ইনজাষ্টিচ অফ দ্য লেণ্ডলৰ্ড ছিষ্টেম। লেণ্ডলৰ্ড ছিষ্টেম জমিদাৰী প্ৰথা, যে চাম্পাৰণত মাটিৰ মালিক আছিলে ব্ৰিটিছাৰবিলাক আৰু সেই মাটিত খেতি কৰিছিলে দুখীয়া কৃষকবিলাক, দুখীয়া ভাৰতীয়বিলাকে। আৰু এই যে এটা ইনজাষ্টিচ চলি আছিলে কৃষকসকলৰ ওপৰত, সেই ইনজাষ্টিচৰ বিষয়ে কমপ্লেইন কৰিছিলে ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক। আৰু এই কমপ্লেইনৰ কথা শুনি মহাত্মা গান্ধী যদিও বহুত ব্যস্ত আছিলে, কিন্তু তথাপিও তেওঁ এটা ডেট ফিক্স কৰিছিলে আৰু ৰাজকুমাৰ শুক্লাৰ লগত চাম্পাৰণত আহিছিলে। সো শুক্লা ফলোড গান্ধী এভৰিহোৱেৰ এণ্ড বেগড হিম টু ফিক্স এ ডেট টু কাম টু হিজ ডিষ্ট্ৰিক্ট। মহাত্মা গান্ধী বহুত ব্যস্ততাৰ মাজত থকাৰ কাৰণে ৰাজকুমাৰ শুক্লাক হয়তো তেওঁ সময় দিব পৰা নাছিলে, কিন্তু ৰাজকুমাৰ শুক্লাও আছিলে ভেৰি ৰিজলেট পাৰ্চন। যদিও তেওঁ অশিক্ষিত আছিলে কিন্তু দৃঢ় প্ৰতিজ্ঞ আছিলে। যে তেওঁ মহাত্মা গান্ধী লগ কৰিব আহিছে, তেওঁ মহাত্মা গান্ধীক কথাখিনি কৈ পেলাই তেওঁ চাম্পাৰণত লৈয়ে যাব, এনেকুৱা মনোভাৱৰ ব্যক্তি আছিলে ৰাজকুমাৰ শুক্লা। আৰু যেতিয়া ৰাজকুমাৰ শুক্লাই কি কৰিছিলে, মহাত্মা গান্ধী য'তেই গৈছিলে ৰাজকুমাৰ শুক্লাই তাক ফল' কৰিছিলে। মহাত্মা গান্ধী কলকাতাত, তাৰপিছত কানপুৰত, এনেকুৱা বহুত জেগাত মহাত্মা গান্ধী গৈছিল, কিন্তু ৰাজকুমাৰ শুক্লাও তাৰ পিছে পিছে সেইবিলাক জেগাতেই গৈছিল। আৰু যেতিয়া মহাত্মা গান্ধীয়ে লক্ষ্য কৰিছিলে ৰাজকুমাৰ শুক্লাৰ এই তাৰ ৰাজকুমাৰ শুক্লাৰ এনেকুৱা কামৰ প্ৰতি মহাত্মা গান্ধী ইমপ্ৰেছ হৈ গৈছিল। আৰু ইমপ্ৰেছ হৈ পেলাই তেওঁ এটা ডেট ফিক্স কৰিছিলে আৰু ৰাজকুমাৰ শুক্লাৰ লগত চাম্পাৰণত আহিছিল। সো গান্ধী ৱাজ মাচ ইমপ্ৰেছড এণ্ড ফিক্সড এ শ্বিডিউল। ৰাজকুমাৰ শুক্লাৰ এনে দৃঢ় প্ৰতিজ্ঞা দেখা পাই মহাত্মা গান্ধীয়ে অৱশেষত এটা ডেট ফিক্স কৰিছিলে। সো গান্ধী এণ্ড শুক্লা ৰিষ্ট পাটনা টু মিট ৰাজেন্দ্ৰ প্ৰসাদ, বাট হি ৱাজ আউট অফ টাউন। তাৰপিছত গান্ধী আৰু শুক্লাৰ দুজনে মিলি পাটনাত আহিছিলে ৰাজেন্দ্ৰ প্ৰসাদক লগ কৰিবলৈ, কিন্তু ৰাজেন্দ্ৰ প্ৰসাদ সেই সময়ত টাউনৰ পৰা বাহিৰত আছিলে। দেন ডিচাইডেড টু গ' টু মুজাফৰপুৰ। তাৰপিছত যেতিয়া ৰাজেন্দ্ৰ প্ৰসাদক সিহঁতে লগ কৰিব নোৱাৰিলে, সিহঁত দুজনে ডিচাইড কৰিলে, সিদ্ধান্ত ল'লে মুজাফৰপুৰত যোৱাৰ কাৰণে, টু গেট ডিটেইলড ইনফৰ্মেশ্যন, অলপ বিতং তথ্য লোৱাৰ কাৰণে, দুখীয়া কৃষকবিলাকৰ বিতং তথ্য লোৱাৰ কাৰণে মহাত্মা গান্ধী আৰু শুক্লাই সিদ্ধান্ত লৈছিল মুজাফৰপুৰত যোৱাৰ কাৰণে। এণ্ড চেণ্ড টেলিগ্ৰাম টু জে পি কৃপালিনী। আৰু তাৰপিছত মহাত্মা গান্ধীয়ে জে পি কৃপালিনীক টেলিগ্ৰাম কৰিছিলে এণ্ড ষ্টেট ইন প্ৰফেচাৰ মালকানীজ হোম এণ্ড গভৰ্ণমেণ্ট টিচাৰ। আৰু প্ৰফেচাৰ মালকানীৰ ঘৰত মুজাফৰপুৰত গৈ পেলাই মহাত্মা গান্ধী আছিলে আৰু প্ৰফেচাৰ মালকানী আছিলে গভৰ্ণমেণ্ট টিচাৰ। সো ইণ্ডিয়ানছ আৰ এফ্ৰেইড টু শ্ব চিম্পেথি টু দ্য শ্বেয়াৰক্ৰপাৰ্ছ অফ অমৰোজ। সো সেই সময়ত ব্ৰিটিছাৰবিলাকে যিহেতু ইণ্ডিয়ানবিলাকৰ ওপৰত অত্যাচাৰ চলাইছিলে, সিহঁতক হাৰাশাস্তি কৰিছিল আৰু সেইকাৰণে ইণ্ডিয়ানবিলাকৰ ব্ৰিটিছাৰবিলাকক ভয় কৰিছিল আৰু বাকী ইণ্ডিয়ানবিলাকক সহানুভূতি দেখুৱাবলৈ সিহঁতে ভয় কৰিছিলে। কিন্তু তথাপিও মহাত্মা গান্ধী যিহেতু দুদিন প্ৰফেচাৰ মালকানীয়ে তাৰ ঘৰত ৰাখিছিলে, ইয়াৰ কাৰণে মহাত্মা গান্ধী অভিভূত হৈ গৈছিল যে সেই সময়ত যদিও ইণ্ডিয়ানবিলাক বহুত ভয়াতুৰ আছিলে, সিহঁতে ব্ৰিটিছক ভয় কৰিছিল,
কিন্তু তথাপিও মহাত্মা গান্ধী আৰু ৰাজকুমাৰ শুক্লা দুজনক প্ৰফেচাৰ মালকানীৰ ঘৰত দুদিন তেওঁ ৰাখিছিলে। এণ্ড দ্য নিউজ অফ গান্ধীজ এৰাইভেল স্প্ৰেড, আৰু মহাত্মা গান্ধী যে মুজাফৰপুৰত আহি উপস্থিত হৈছে এই খবৰটো গোটেই মুজাফৰপুৰত বিয়পি পৰিছিলে। বিয়পি পৰাৰ পিছত কি হৈছিলে, শ্বেয়াৰ ক্ৰপাৰ্ছ গেডাৰ্ড ইন লাৰ্জ নাম্বাৰ্ছ টু মিট দিয়াৰ চেম্পিয়ন। আৰু এইটো খবৰ বিয়পি পৰাৰ লগে লগে বিভিন্ন জেগাৰ পৰা দুখীয়াৰ কৃষকবিলাক আহি ভিৰ কৰিছিলে মহাত্মা গান্ধীক চোৱাৰ কাৰণে। চ' মহাত্মা গান্ধীয়ে সিহঁতক লগ কৰিছিলে, বিতং তথ্য সিহঁতৰ পৰা লৈছিল। তাৰপিছত মহাত্মা গান্ধীয়ে গৈছিলে লয়াৰবিলাকৰ, মুজাফৰপুৰত যিমান অধিবক্তা আছে সেই অধিবক্তাবিলাকৰ লগত লগ কৰিছিলে। আৰু লগ কৰি পেলাই মহাত্মা গান্ধীয়ে তাৰে পৰা ইনফৰ্মেশ্যন পাইছিলে। আৰু ইনফৰ্মেশ্যন পোৱাৰ পিছত গান্ধীয়ে কি কৰিছিলে, গান্ধী চাইটেড দ্য লয়াৰ্ছ, মহাত্মা গান্ধীয়ে সেই লয়াৰবিলাকক গালি পাৰিছিলে, কিয় ফৰ টেকিং এ হাই ফি ফ্ৰম দ্য প'ৰ শ্বেয়াৰ ক্ৰপাৰ্ছ। যে মুজাফৰপুৰত যিবিলাক লয়াৰ আছিলে, অধিবক্তা আছিলে, সেই অধিবক্তাবিলাকে এই দুখীয়াৰ কৃষকবিলাকৰ পৰা এটা হাই এমাউণ্ট, এটা বিগ এমাউণ্ট, এটা বহুত টকা সিহঁতৰ পৰা লৈছিলে। সিহঁতক হয়তো ন্যায় দিব, নাইবা সিহঁতক ন্যায় দিয়াৰ উদ্দেশ্যে কোৰ্টত হয়তো সিহঁতৰ কেছ উত্থাপন কৰিছিল। সেইকাৰণে লয়াৰবিলাকে বহুত টকা সিহঁতৰ পৰা লৈছিল। আৰু যেতিয়া মহাত্মা গান্ধীয়ে এইটো কথা গম পাইছিল, তেতিয়া মহাত্মা গান্ধীয়ে লয়াৰবিলাকক গালি দিছিলে। কিয় গালি দিছিল, কাৰণ এনেই ইণ্ডিয়ানবিলাক শোষিত ব্যক্তি আছিলে, সিহঁতৰ ইকনমিকৰ ফালৰ পৰা লগতে সিহঁতৰ মেণ্টেলি সিহঁত বহুত হেৰেছ হৈ আছিলে ব্ৰিটিছৰবিলাকে, যিহেতু সিহঁতক হেৰেছ কৰিছিল। চ' ঠিক সেনেকুৱা মুহূৰ্তত দুখীয়া কৃষকবিলাকৰ পৰা যে সিহঁতে লয়াৰবিলাকে টকা লৈছিলে, এইটো এটা শ্বেমৰ কথা, এইটো লাজৰ কথা। আৰু এইকাৰণে গান্ধীয়ে দুখীয়া এই লয়াৰবিলাকক গালি দিছিলে। এণ্ড দ্য চাম্পাৰণ ডিষ্ট্ৰিক্ট ৱাজ ডিভাইডেড ইন টু ষ্টেট অ'ন বাই ইংলিছ পিপল। চাম্পাৰণ ডিষ্ট্ৰিক্টটো ডিভাইড কৰা হৈছিলে, বিভাজিত ডিভাইড কৰিছিল, সৰু সৰু ষ্টেটত ডিভাইড কৰিছিল। আৰু সেই ষ্টেটবিলাকৰ মালিক আছিলে ইংলিছ পিপলবিলাক, ব্ৰিটিছাৰবিলাকে আছিলে সেই মাটিৰ মালিক। আৰু সেই মাটিত ইণ্ডিয়ানবিলাক কি আছিলে, অনলি টিনেন ফাৰ্মাৰ্ছ, যে সেই মাটিৰ মালিক আছিলে ব্ৰিটিছাৰবিলাক। আৰু সেই মাটিত খেতি কৰিবলৈ বাধ্য কৰাইছিলে ইণ্ডিয়ানবিলাকক, দুখীয়া কৃষকবিলাকক বাধ্য কৰাইছিল খেতি কৰাৰ কাৰণে। এণ্ড লেণ্ডলৰ্ডছ কম্পেলড টিনেন্টছ টু প্লাণ্ট 15% অফ দ্য লেণ্ড উইথ ইণ্ডিগ'। আৰু দুখীয়া কৃষকবিলাকক এই লেণ্ডলৰ্ড জমিদাৰবিলাকে 15% মাটিত, সিহঁতৰ যি মাটি আছিলে তাৰ 15% মাটিত খেতি কৰিবলৈ বাধ্য কৰিছিলে। আৰু তেতিয়া আটাইতকৈ ক্ৰপ আছিলে ইণ্ডিগ', নীল খেতি আছিলে, উচ্চ পৰ্যায়ৰ খেতি। আৰু নীল খেতি কৰি ব্ৰিটিছাৰসকল বহুত লাভৱান হৈছিলে, আৰু সেইকাৰণে দুখীয়া কৃষকবিলাকক নীল খেতি কৰিবলৈ বাধ্য কৰাইছিল। আৰু যেতিয়া শস্য তাতে হৈছিল, এণ্ড চাৰেণ্ডাৰ দেয়াৰ এণ্টায়াৰ হাৰ্ভেষ্ট এজ ৰেণ্ট। আৰু সেই শস্যখিনি, গোটেইখিনি শস্য জমিদাৰবিলাকক দি দিব লগা হৈছিলে মাটিৰ ৰেণ্ট হিচাপে, মাটিৰ ভাড়া হিচাপে গোটেইখিনি শস্য সিহঁতক দি দিব লগা হৈছিল। এইটো আছিলে সিহঁতৰ এটা এগ্ৰিমেণ্ট, এটা চুক্তি। আৰু এনেকৈ বহুত দিনলৈকে দুখীয়া কৃষকবিলাকে খেতি কৰিছিল, কিন্তু খেতি কৰি পেলাই সিহঁতে কোনো লাভৱান হোৱা নাছিল, বৰঞ্চ লাভৱান হৈছিলে ব্ৰিটিছাৰবিলাকে। এণ্ড ইন দ্য মিন টাইম জাৰ্মানী হেড ডেভেলপ চেণ্টিটিক ইণ্ডিগ'। যেতিয়া ব্ৰিটিছাৰবিলাকে দুখীয়া কৃষকবিলাকক দি পেলাই ইণ্ডিগ' খেতি কৰাইছিল, ঠিক সেই মুহূৰ্ততে ব্ৰিটিছাৰবিলাকে খবৰ পাইছিলে যে জাৰ্মানীয়ে কি কৰি আছে, চেণ্টিটিক ইণ্ডিগ' মানে আৰ্টিফিচিয়েলভাৱে, কৃত্ৰিমভাৱে সিহঁতে নীল খেতি কৰি আছে। আৰু কৃত্ৰিমভাৱে নীল খেতি কৰি সিহঁতে বহুত লাভৱান হৈ আছে, কিন্তু আমাৰ ইণ্ডিয়ান যিবিলাক ফাৰ্মাৰ আছিলে সিহঁতে ঘৰুৱা পদ্ধতিৰে নীল খেতি উৎপন্ন কৰিছিল। আৰু তাতে হয়তো সিহঁতৰ যিটো প্ৰফিট, সেইটো প্ৰফিট হয়তো কম হৈছিল, কিন্তু যেতিয়াই ব্ৰিটিছাৰবিলাকে শুনিছিল যে জাৰ্মানীয়ে আৰ্টিফিচিয়েলভাৱে ইণ্ডিগ' উৎপন্ন কৰি বহুত লাভৱান হৈ আছে, তেতিয়াই ব্ৰিটিছাৰবিলাকে এটা সিহঁতৰ এটা প্লান কৰিলে। এণ্ড ব্ৰিটিছ লেণ্ডলৰ্ডছ ফ্ৰীড দ্য ইণ্ডিয়ান ফাৰ্মাৰ্ছ। আৰু তেতিয়া সেই ব্ৰিটিছ জমিদাৰবিলাকে
দুখীয়া এই কৃষকবিলাকক ফ্ৰী কৰি দিলে, মুক্ত কৰি দিলে কিহৰ পৰা, ফ্ৰম দ্য 15% এৰেঞ্জমেণ্ট। সিহঁতৰ যি 15% এৰেঞ্জমেণ্ট হৈছিলে, সেই 15% এৰেঞ্জমেণ্টৰ পৰা দুখীয়া কৃষকবিলাকক মুক্ত কৰি দিছিলে এণ্ড আস্ক দেম টু পে কম্পেনচেশ্যন। মুক্ত কৰি দিয়াৰ লগে লগে দুখীয়া কৃষকবিলাকক মাটিৰ ক্ষতিপূৰণ দিবলৈ সিহঁতক কৈছিলে ব্ৰিটিছাৰবিলাকে। চ' ব্ৰিটিছাৰবিলাকে বহুত চতুৰ আছিলে, সিহঁতৰ এটাই মনোভাৱ আছিল যে কেনেকৈ আমি দুখীয়া কৃষকবিলাকক শোষণ কৰিম। আৰু সেইকাৰণেই যেতিয়া সিহঁতে চেণ্টেটিক ইণ্ডিগৰ কথা শুনিছিল আৰু চেণ্টেটিক ইণ্ডিগৰ কথা গম পায়ে ব্ৰিটিছ লেণ্ডলৰ্ডবিলাকে ইণ্ডিয়ান ফাৰ্মাৰবিলাকক সেই 15% এৰেঞ্জমেণ্টৰ পৰা মুক্ত কৰি দিছিল আৰু মুক্ত কৰি দিয়াৰ লগে লগে সিহঁতক মাটিৰ ক্ষতিপূৰণ দিয়াৰ কাৰণে কৈছিলে। আৰু সেইটোত কি কৰিছিলে, মেনি চাইড বহুত কৃষকে সেই এগ্ৰিমেণ্টত চাইন কৰিছিলে। চাম ৰেচিষ্টেড, কিছুমানে বাধা দিছিলে, কিছুমানে লয়াৰ এংগেজ কৰিছিলে, এনেকৈ সিহঁতৰ মাজত এটা সংঘৰ্ষৰ নিচিনা হৈছিলে। ঠিক সেই মুহূৰ্ততে গান্ধীজী চাম্পাৰণ, ঠিক সেই মুহূৰ্ততে গান্ধী আহি চাম্পাৰণত উপস্থিত হৈছিলে। আৰু চাম্পাৰণত উপস্থিত হৈ তেওঁ প্ৰথমতে ভিজিট কৰিছিলে ছেক্ৰেটাৰী অফ দ্য ব্ৰিটিছ লেণ্ডলৰ্ড এছ'চিয়েশ্যন, ব্ৰিটিছ জমিদাৰ এছ'চিয়েশ্যনৰ যিজন ছেক্ৰেটাৰী আছিলে সেই ছেক্ৰেটাৰীক লগ কৰিছিলে টু গেট দ্য ফেক্টছ, আচল তথ্য জনাৰ কাৰণে ছেক্ৰেটাৰীজনক লগ কৰিছিলে। কিন্তু ছেক্ৰেটাৰীজনে কি কৰিছিলে, ডিনাইড, তাক তথ্য দিবলৈ অস্বীকাৰ কৰিছিলে, কাৰণ দে থট ডেট মহাত্মা গান্ধী ইজ এন আউটচাইডাৰ। কাৰণ সিহঁতে ভাবিছিল যে মহাত্মা গান্ধী হৈছে এজন বাহিৰৰ ব্যক্তি, মহাত্মা গান্ধী বাহিৰৰ পৰা আহিছে চাম্পাৰণত, এজন আউটচাইডাৰক সিহঁতে কোনো ইনফৰ্মেশ্যন দিব নোৱাৰিব বুলি ছেক্ৰেটাৰীজনে এনেকৈ মহাত্মা গান্ধীক কৈছিলে। কিন্তু মহাত্মা গান্ধী কিন্তু তাৰ কথা মানা নাছিলে। মহাত্মা গান্ধী নামানি পেলাই তাৰ যিটো মুভমেণ্ট, তাৰ যিটো ৰিভলিউশ্যন, সেইটো কিন্তু তেওঁ চলাই লৈছিল। আৰু চলাই লৈ যোৱাৰ পিছত এনেকুৱা এটা স্থানত গৈ মহাত্মা গান্ধী লগতে ব্ৰিটিছাৰবিলাক উপস্থিত হৈছিল, মহাত্মা যে সিহঁতে ব্ৰিটিছাৰবিলাকে সিহঁতক এই দুখীয়া কৃষকবিলাকক যিমানখিনি সিহঁতৰ পৰা শোষণ কৰিছিলে তাৰে এটা পাৰ্চেণ্টেজ সিহঁতক ঘূৰাই দিবলৈ সক্ষম হৈছিলে। চ' গান্ধী এগ্ৰী টু এ 25% ৰিফাণ্ড বাই দ্য লেণ্ড অনাৰ্ছ। চ' সিহঁতৰ মাজত, মহাত্মা গান্ধী আৰু ব্ৰিটিছাৰবিলাকৰ মাজত এটা ইণ্টাৰেকশ্যন, কথোপকথন হৈছিল। আৰু ব্ৰিটিছাৰবিলাকে ভাবিছিল যে মহাত্মা গান্ধীয়ে হয়তো গোটেইখিনি কম্পেনচেশ্যন বিচাৰিব, কিন্তু মহাত্মা গান্ধীয়ে 50%হে বিচাৰিছিলে, কিন্তু লেণ্ডলৰ্ডবিলাকে 25% কম্পেনচেশ্যন ঘূৰাই দিব বিচাৰিছিলে। আৰু মহাত্মা গান্ধীয়ে সেই 25%তে এগ্ৰী হৈছিলে, সন্মতি দিছিলে, কাৰণ ইট চিম্বলাইজড, এইটোৱে বুজাই দিয়ে দ্য চাৰেণ্ডাৰ অফ প্ৰেষ্টিজ। যেটা মহাত্মা গান্ধীয়ে কৈছে যে ব্ৰিটিছাৰবিলাকে কিমান অংশ দুখীয়া কৃষকবিলাকক ঘূৰাই দিলে এইটো সিমান ভাবিব লগা নাই বা সিমান ডাঙৰ কথা নহয়, কিন্তু ইমান দিনে ব্ৰিটিছাৰবিলাকে দুখীয়া কৃষকবিলাকৰ ওপৰত যি অত্যাচাৰ চলাইছিলে, সিহঁতৰ ওপৰত যেনেকুৱা ব্যৱহাৰ কৰিছিলে, কিন্তু এতিয়া ব্ৰিটিছাৰবিলাকে এনেকুৱা স্থানত আহি উপস্থিত হৈছে যে সিহঁতৰ যি সন্মান, ইমান দিনে যে সিহঁতৰ যিটো সন্মান আছিলে সেই সন্মানখিনি ঘূৰাই দিব কাৰণে বাধ্য হ'ল দুখীয়া কৃষকবিলাকক। কাৰণ এই 25% কিমানখিনি টকা সিহঁতে ঘূৰাই দিলে এইটো ইম্পৰ্টেণ্ট নহয় মহাত্মা গান্ধীৰ কাৰণে, কিন্তু ইম্পৰ্টেণ্ট কথা আছিলে যে সিহঁতৰ সন্মানৰ যি হানি হ'ল, সিহঁতৰ যি ঘূৰাই দিলে দুখীয়া কৃষকবিলাকক সেইটো আছিলে ডাঙৰ কথা। আৰু সেইকাৰণে মহাত্মা গান্ধীয়ে 25% ৰিফাণ্ডত এগ্ৰী হৈছিলে। এণ্ড গান্ধী ৱৰ্ক হাৰ্ড টুৱাৰ্ডছ ছ'চিয়েল এণ্ড ইকনমিক ৰিফৰ্মছ। তাৰপিছত মহাত্মা গান্ধীয়ে এনেকৈ যুঁজ কৰি পেলাই, সংঘৰ্ষ কৰি পেলাই তেওঁ চাম্পাৰণৰ যুদ্ধ যে জয়লাভ কৰিছিলে সেইখিনি কৰিয়ে তেওঁ শান্ত থকা নাছিলে। যেতিয়া চাম্পাৰণৰ কৃষকবিলাকক তেওঁ ন্যায় দিবলৈ সক্ষম হ'ল, সিহঁতৰ মাজত সিহঁতৰ যিটো ইকনমিকেলি যে সিহঁতে ইমান বেকৱাৰ্ড হৈ আছিলে, সেই ইকনমিকেল আৰ্থিকভাৱে সিহঁতক সক্ষম কৰিবলৈ মহাত্মা গান্ধীয়ে বহুত কষ্ট কৰিছিলে। এণ্ড গান্ধী টট এ লেচন অফ ছেল্ফ ৰিলায়েন্স। আৰু মহাত্মা গান্ধীয়ে এই দুখীয়া কৃষকবিলাকক আত্মনিৰ্ভৰশীল হ'বলৈ শিকাইছিলে, দুখীয়া কৃষকবিলাকক
মহাত্মা গান্ধীয়ে এনেকৈ সিহঁতক কৰ দিছিল যে দুখীয়া কৃষকবিলাক আত্মনিৰ্ভৰশীল হ'বলৈ সক্ষম হৈছিলে। সিহঁতে এতিয়া নিজৰ কামৰ কাৰণে বেলেগৰ ওপৰত ডিপেণ্ড কৰিব নালাগে, সিহঁতে নিজৰ কাৰণে নিজৰ যুঁজ সিহঁতে নিজেই চলাব পাৰে। এনেকুৱা লেচন দিছিলহে মহাত্মা গান্ধীয়ে এই দুখীয়া কৃষকবিলাকক। আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল গান্ধীজ পলিটিক্স ইণ্টাৰটুইণ্ড উইথ দ্য ডে টু ডে প্ৰব্লেমছ অফ মিলিয়নছ। আৰু মহাত্মা গান্ধীৰ যি পলিটিক্স আছিলে, মহাত্মা গান্ধীৰ যি ৰাজনীতি আছিলে, সেই ৰাজনীতি কিন্তু তেওঁ নিজৰ বিখ্যাত হোৱাৰ কাৰণে নাছিলে, বৰঞ্চ তাৰ ৰাজনীতি আছিলে উইথ দ্য ডে টু ডে প্ৰব্লেমছ অফ মিলিয়নছ, ক্ৰ'ৰ ক্ৰ'ৰ মানুহৰ যি অসুবিধা, সেই অসুবিধাৰ লগত জড়িত আছিলে তাৰ পলিটিক্স। সেই অসুবিধাবিলাক কেনেকৈ ছল্ভ কৰিব পাৰিম, কেনেকৈ সিহঁতক ন্যায় দিব পাৰিম, কেনেকৈ সিহঁতক ভাল এটা সন্মান দিব পাৰিম, তাৰ লগতে জড়িত আছিলে মহাত্মা গান্ধীৰ পলিটিক্স। কাৰণ মহাত্মা গান্ধীয়ে সদায় ন্যায়ৰ কাৰণে যুঁজ দিছিলে, সদায় দুখীয়াৰ কাৰণে তেওঁ যুঁজ দিছিলে। যাৰ যেতিয়া যেনেকুৱা ধৰণৰ সহায় লাগে, মহাত্মা গান্ধীয়ে ঠিক সেনেকুৱা ধৰণে সহায় কৰাৰ কাৰণে আগবাঢ়ি গৈছিলে। আৰু এনেকৈ ইণ্ডিগ' মুভমেণ্ট আৰম্ভ হৈছিলে আৰু ইণ্ডিগ' মুভমেণ্ট এনেকৈ অন্ত পৰিছিলে মহাত্মা গান্ধীৰ নেতৃত্বত। মহাত্মা গান্ধীয়ে যিহেতু ইয়াৰ গুৰি দৰতা আছিলে ইণ্ডিগ' মুভমেণ্টৰ, কাৰণ সেই সময়ত আটাইতকৈ ভাল স্বচ্ছ আছিলে ইণ্ডিগ' আৰু ইণ্ডিগ' স্বচ্ছ কৰি পেলাই ব্ৰিটিছসকলে ভাল লাভৱান হৈছিলে। আৰু এইটো সিহঁতৰ এটা লোভ আছিলে যে আমি কেনেকৈ দুখীয়া কৃষকবিলাকক শোষণ কৰিব পাৰিম, আৰু সেইকাৰণে সিহঁতে এনেকৈ দুখীয়া কৃষকবিলাকক শোষণ কৰিছিল। চ' এইটোৱেই আছিলে তোমালোকৰ ইণ্ডিগ' চেপ্টাৰ। চ' আশা কৰোঁ তোমালোকে বুজি পাইছা। আমি ডিটেইলছত যাব পৰা নাই কাৰণ ভিডিঅ'টো বহুত লং হৈ যায়, সেইকাৰণে তোমালোকক থূলমূল এটা ধাৰণা দিবলৈ ইয়াতে মই দিব পাৰিছোঁ বুলি মই ভাবোঁ। চ' আশা কৰোঁ বুজি পাইছা। অ'কে, আজিৰ কাৰণে এইখিনিয়ে।